দিল্লীত শান্তি চুক্তি কৰি অহা প্ৰাক্তন বিদ্ৰোহীক জাবকৰিহাটৰ মঙ্গলপুৰীয়াত পুষ্প আদৰণি জনাই ৰাইজে। শান্তি চুক্তি স্বাক্ষৰ কৰা আনলা আপা আকমা এছ টি এফ আৰু বি এছ এফৰ নেতাকেইটাৰক উষ্ম আদৰণি জনাই জামুকৰিহাটৰ মঙ্গলপুৰীয়াত আদিবাসী ৰাইজে। উত্তৰ নদৰ আদিবাসী আঞ্চলিক সমিতিৰ উদ্যোগত অনুষ্ঠিত অভিনন্দন অনুষ্ঠানত অংশগ্ৰহণ কৰে শান্তি চুক্তিত স্বাক্ষৰ কৰা বিদ্ৰোহী সংগঠন আল্লা গোটৰ সভাপতি দীপেন নায়কে। নায়কে অসমৰ আদিবাসী ৰাজ্যৰ ৰাজনৈতিক সামাজিক অৰ্থনৈতিক অধিকাৰৰ দাবী সংগ্ৰাম কৰে বুলি কয়। আদিবাসী ৰাজ্যৰ সৰ্বত্ব প্ৰকাৰৰ উন্নয়নৰ স্বাৰ্থত শান্তি চুক্তি স্বাক্ষৰ কৰাৰ লগতে চুক্তিত স্বাক্ষৰিত প্ৰতিটো দফা চৰকাৰক শীঘ্ৰেই পূৰণৰ দাবী জনাই দীপেন নায়কে। মংগলবৰীয়া খ্ৰীষ্টান বস্তিৰ আদিবাসী ৰাজ্যৰ সহযোগত যুৱ নেতা ছালিম টপনৰ সভাপতিত্বৰ মংগলবৰীয়া প্ৰাথমিক বিদ্যালয় প্ৰাংগণত ৰংগমঞ্চত অনুষ্ঠিত অভিনন্দন অনুষ্ঠানত অঞ্চলটোৰ আদিবাসী সংগঠনসমূহৰ বিষয়ববীয়া উপস্থিত থাকে। আনোৱাৰ আহমেদৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।